যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত ক্লাছ এইটৰ বিজ্ঞান অনুশীলন পুথিৰ অধ্যায় নম্বৰ 13 শব্দ, এই অধ্যায়টিৰ যিখিনি তোমালোকক কাৰ্য দিছিলে মই উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। কাৰ্য একত দিছে, তলৰ বাদ্যযন্ত্ৰসমূহত শব্দ কেনেকৈ সৃষ্টি হয় ছবি চাই খালী ঠাইত লিখা। ঠিক আছে, প্ৰথমটো কি দিছে যোৱা, হাৰমনিয়ামৰ চিত্ৰ এটা দিছে, ছবি এটা দিছে। এই হাৰমনিয়ামত বা বাদ্যযন্ত্ৰটোত শব্দ কেনেকৈ সৃষ্টি হয় ইয়াত আমাক লিখিবলৈ গৈছে। প্ৰথমটো তোমালোকক মই হোমৱৰ্ক হিচাপে দিছোঁ, যদি তোমালোকে নোৱাৰা কমেণ্ট কৰি জনাবা, কমেণ্ট বক্সত উত্তৰটো মই তোমালোকক দি দিম। এতিয়া দ্বিতীয়টো চোৱা, তবলা। ইয়াৰে তোমালোকে এই কেনেকৈ শব্দ সৃষ্টি হয়, এই টানি ৰখা চামৰাৰ কাৰণে শব্দৰ সৃষ্টি হয়, তাৰণে লিখিবা, টানি ৰখা চামৰা লিখিবা। ঠিক আছে, তাৰপিছত চোৱা এইটো চিত্ৰ, এইটো হ'ব টানি ৰখা তাঁৰৰ বাবে। তাৰ চিত্ৰটো চোৱা, এইটো এইটো হ'ব বায়ুস্তম্ভৰ বাবে, এইটো লিখিবা জল তৰংগ। ঠিক আছে, তাৰপিছত চোৱা এইটো কোবাই বা আঘাত কৰিলে এনেকুৱা ধৰণে লিখিব পাৰা যদিহে বিচৰা। ঠিক আছে, নেক্সট কাৰ্যনং দুইটো চোৱা, তলত দিয়া শব্দকেইটাৰে বাক্যকেইটা সম্পূৰ্ণ কৰোঁ আহা। ইয়াত দিছিলে বাকচত শব্দকেইটা মাধ্যম, কম্পনাংক, বিস্তাৰ, হাৰ্টছ, ডেচিবেল আৰু শ্ৰাব্য। এই শব্দকেইটাৰে বাক্যকেইটা আমাক সম্পূৰ্ণ কৰিবলৈ কৈছে। এক নম্বৰটো দিছে চোৱা, কম্পনাংকৰ একক হৈছে, কম্পনাংকৰ একক কি, কম্পনাংকৰ একক হৈছে হাৰ্টছ। 2 নম্বৰ, শব্দৰ তীব্ৰতা তাৰ দেশৰ ওপৰত নিৰ্ভৰশীল, শব্দৰ তীব্ৰতা তাৰ কিহৰ ওপৰত নিৰ্ভৰশীল, বিস্তাৰৰ ওপৰত নিৰ্ভৰশীল। 3 নম্বৰ, শব্দৰ তীব্ৰতাৰ একক দেশ, শব্দৰ তীব্ৰতাৰ একক কি, শব্দৰ তীব্ৰতাৰ একক হৈছে ডেচিবেল। 4 নম্বৰ, শব্দৰ তীক্ষ্ণতা নিৰ্ভৰ কৰে দেশৰ ওপৰত, শব্দৰ তীব্ৰতা কিহৰ ওপৰত নিৰ্ভৰ কৰে, কম্পনাংকৰ ওপৰত শব্দৰ তীক্ষ্ণতা নিৰ্ভৰ কৰে। 5 নম্বৰ, মানুহৰ কাণৰ বাবে দেশ কম্পনাংকৰ পৰিসৰ 20ৰ পৰা 20,000 হাৰ্টছৰ ভিতৰত। উত্তৰটো হ'ব মানুহৰ কাণৰ বাবে শ্ৰাব্য কম্পনাংকৰ পৰিসৰ 20ৰ পৰা 20,000 হাৰ্টছৰ ভিতৰত। 6 নম্বৰ, শব্দ সঞ্চালনৰ বাবে দেশৰ প্ৰয়োজন, শব্দ সঞ্চালনৰ বাবে কিহৰ প্ৰয়োজন, মাধ্যমৰ প্ৰয়োজন, এনেদৰে লিখিবা। এতিয়া কাৰ্যনং 3টো চোৱা, কাৰ্যনং 3ত দিছিল লিখো আহা। ক নম্বৰ, দবা বজোৱাৰ শব্দ বহুদূৰলৈকে শুনা যায় কিয়, দবা যেতিয়া বজায় আমাৰ ওচৰত যিবিলাক যিসকল হিন্দু ধৰ্মৰ লোক আছে তেওঁলোকে জানায় যে মন্দিৰবিলাকত কি কি থাকে, দবা থাকে মন্দিৰ নামঘৰ আদিবোৰত। সেই দবা যেতিয়া বজায় তেতিয়া আমি ওচৰে পাঁজৰে থকা সকলোখিনি মানুহে জানো দবাৰ মাত শুনিলে। গতিকে সেই দবা বজোৱাৰ শব্দটো ইমান দূৰলৈকে কিনি কিহৰ কাৰণে শুনা পায় সেইটো কুৱেশ্যন আমাক সুধিছে, এনেদৰে লিখিবা। দবা বজোৱাৰ শব্দ বহু দূৰলৈ শুনা যায় কাৰণ শব্দৰ তীব্ৰতা তাৰ বিস্তাৰৰ ওপৰত নিৰ্ভৰশীল। আমি ইয়াতে পালোঁ এই বাক্যটো চোৱা, শব্দৰ তীব্ৰতা কিহৰ ওপৰত নিৰ্ভৰশীল, শব্দৰ তীব্ৰতা তাৰ বিস্তাৰৰ ওপৰত নিৰ্ভৰশীল। গতিকে এই বাক্যটো লিখিলোঁ, কম্পনৰ বিস্তাৰ বেছি হ'লে সৃষ্টি হোৱা শব্দ ডাঙৰ হয়। গতিকে যদিহে বিচৰা এনেদৰে তোমালোকে এইখিনি লিখি ল'ব পাৰা। নেক্সট চোৱা, শব্দৰ তীব্ৰতা আৰু শব্দৰ তীক্ষ্ণতাৰ পাৰ্থক্য লিখো আহা। শব্দৰ তীব্ৰতা আৰু শব্দৰ তীক্ষ্ণতাৰ পাৰ্থক্য লিখিবলৈ দিছে, এনেদৰে লিখিবা, শব্দৰ তীক্ষ্ণতা তাৰ কম্পনাংকৰ ওপৰত নিৰ্ভৰশীল, আনহাতে শব্দৰ তীব্ৰতা তাৰ বিস্তাৰৰ ওপৰত নিৰ্ভৰশীল। এইটো পাৰ্থক্য তোমালোকে যদিহে বিচৰা লিখিব পাৰা, আন বহুতো পাৰ্থক্য আছে সেয়াও তোমালোকে লিখিব পাৰা। জানো অহা এইখিনি তোমালোকে পঢ়ি চাবা, প্ৰতি ছেকেণ্ডত হোৱা দোলন বা কম্পন সংখ্যাকেই কম্পনাংক বুলি কোৱা হয়। এইখিনি তোমালোকে পঢ়ি চাবা, কম্পনাংক আমি কেনেদৰে উলিয়াব পাৰোঁ, কম্পন বা দোলনৰ সংখ্যা বা সময় বা দোলনকাল আমি কেনেদৰে উলিয়াব পাৰোঁ, এইসমূহ সূত্ৰ বা নিয়ম ব্যৱহাৰ কৰি আমি উত্তৰসমূহ কৰিব লাগিব। এতিয়া কাৰ্যনং 4টো তোমালোকে ভালদৰে চোৱা, কাৰ্যনং 4 দিছিল তলৰ প্ৰশ্নকেইটা সমাধান কৰোঁ আহা। ইয়াত কেইটামান প্ৰশ্ন দিছে, প্ৰশ্নকেইটা আমাক সমাধান কৰিবলৈ দিছে। 1 নম্বৰটো দিছিল যে কম্পমান বস্তু এটাই 20 ছেকেণ্ডত 4,250টা কম্পন বা দোলন সম্পূৰ্ণ কৰে, ইয়াৰ কম্পনাংক কিমান সুধিছে। কম্পনাংক বস্তু এটা কি কৰে 20 ছেকেণ্ডত 4,250টা কম্পন বা দোলন সম্পূৰ্ণ কৰে। আমাক কি উলিয়াবলৈ দিছে, কম্পনাংক। কম্পনাংক উলিওৱাৰ সূত্ৰ হৈছে এইটো, এইটো সূত্ৰ ইউজ কৰি আমি কম্পনাংক উলিয়াব পাৰোঁ। কি আছিলে, কম্পন বা দোলনৰ সংখ্যা ডিভাইডেড বাই টাইম, মানে সময় ছেকেণ্ডত। ঠিক আছে,
ইয়াতে তোমালোকে চোৱা, যিহেতু ঠাই কম দিয়া আছে, মই একেবাৰে চুটি কৰি তোমালোকক উত্তৰটো কৈ দিছোঁ। তোমালোকে লিখিব পাৰা যে দিয়া আছে, সময় কিমান দিয়া আছে, 20 ছেকেণ্ড দিয়া আছে, সময় 20 ছেকেণ্ড, বা কম্পনৰ সংখ্যা তোমালোকে লিখিব পৰা 4250টা। আমি ইয়াত দিয়া থকাখিনি লিখা নাই যিহেতু একেবাৰে ঠাই কম আছে, গতিকে আমি ডাইৰেক্ট লিখিলোঁ উত্তৰটো। আমি জানো যে কম্পনাংক আমাক উলিয়াবলৈ দিছে যে ইয়াৰ কম্পনাংক কিমান। কম্পনাংক উলিওৱাৰ সূত্ৰ হৈছে এইটো, কম্পন বা দোলনৰ সংখ্যা ডিভাইডেড বাই সময় ছেকেণ্ডত। এতিয়া ইয়াত কম্পন বা দোলনৰ সংখ্যা কিমান, ইয়াত চোৱা কুৱেশ্যনটোত 4250 দিয়া আছে, গতিকে লিখিলোঁ কম্পন বা দোলনৰ সংখ্যাৰ ঠাইত আমি কি লিখিলোঁ, 4250। আৰু সময় দিছিলে আমাক কিমান, 20 ছেকেণ্ড, 20 লিখিলোঁ। এতিয়া এই তলৰ শূন্যটো আৰু ওপৰৰ শূন্যটো আমি কটাকটি কৰিব পাৰোঁ। কটাকটি কৰিলে কিমান থাকিব, 425। 425ক আমি দুয়েৰে ডাইৰেক্ট ডিভাইডেড কৰিব নোৱাৰোঁ, কিহৰ কাৰণে, কাৰণ এক এটা ভাগশেষ ৰৈ যাব। গতিকে এই দুইটোক আমি এনেদৰে, কিমান ৰ'ল ইয়াতে, 425, 425ক আমি দুয়েৰে হৰণ কৰিলোঁ। ইয়াত চোৱা ভালদৰে, 2 দুগুণ 4, 2 1 গুণ 2, এই পাঁচটো নমাই আনিলোঁ ইয়ালৈ, 2ৰে 5ক কেইবাৰ দিব পাৰিম, 2 বাৰ 2 দুগুণ 4, 5ৰ 4 গ'লে কিমান ৰৈ গ'ল, 1। এতিয়া 2ৰে 1ককটো আমি হৰণ কৰিব নোৱাৰোঁ, গতিকে এটা শূন্য আমি ল'লোঁ। শূন্য লোৱাৰ লগে লগে ইয়াতে আমি এটা দশমিক দিব লাগিল, ঠিক আছে। এতিয়া 2ৰে 10ক কেইবাৰ যাব, 5 বাৰ, 2 5 গুণ 10, গতিকে কিমান পালোঁ, 212.5। এইটো কম্পনাংকৰ একক হৈছে হাৰ্টছ, গতিকে এনেদৰে লিখিবা, 212.5, ঠিক আছে, 212.5 এইচ এনেদৰে লিখিবা। নিশ্চয় তোমালোকে বুজি পাইছা, বুজি পোৱা নাই আৰু এবাৰ তোমালোকে ভিডিঅ'টো চাই ল'বা। এতিয়া চোৱা 2 নম্বৰ কুৱেশ্যন, কম্পমান বস্তু এটাৰ কম্পনাংক 1200 হাৰ্টছ, 30 ছেকেণ্ডত বস্তুটোৱে কিমানটা দোলন বা কম্পন সম্পূৰ্ণ কৰিব। কি কৈছে, কম্পমান বস্তু এটাৰ কম্পনাংক কিমান দিয়া আছে, 1200 হাৰ্টছ দিয়া আছে, আৰু সময় দিছে আমাক 30 ছেকেণ্ড, 30 ছেকেণ্ডত বস্তুটোৱে কিমানটা দোলন বা কম্পন সম্পূৰ্ণ কৰিব উলিয়াবলৈ কৈছে। ইয়াত আমাক কি উলিয়াবলৈ দিছে, কম্পন বা দোলনৰ সংখ্যা। কম্পন বা দোলনৰ সংখ্যা আমি কেনেদৰে উলিয়াব লাগে, আমি কম্পনাংকক সময়েৰে পূৰণ কৰি দিব লাগে, ঠিক আছে। গতিকে লিখিলোঁ, এইটো আমি ইয়াতে লিখিলোঁ, ইয়াতে তোমালোকে দিয়া আছে বুলি লিখি ল'ব পাৰা, দিয়া আছে কম্পনাংক 1200 হাৰ্টছ, সময় 30 ছেকেণ্ড। আমি দিয়া থকাখিনি লিখা নাই, আমি ডাইৰেক্ট লিখিলোঁ। আমি জানো কম্পনৰ সংখ্যা কেনেদৰে উলিয়াব লাগে, কম্পনাংক পূৰণ সময়, ইয়াতে ছেকেণ্ডত বুলি এনেদৰে লিখি দিলেও কোনো প্ৰব্লেম নাই, তোমালোকে যদি বিচৰা লিখি দিব পাৰা, ঠিক আছে। এতিয়া কম্পনাংক কিমান দিছে, 1200 হাৰ্টছ, কম্পনাংকৰ ঠাইত লিখিলোঁ আমি 1200 পূৰণ দিলোঁ, সময় কিমান দিছে, 30 ছেকেণ্ড, গতিকে 1200 পূৰণ 30 লিখিলোঁ, ঠিক আছে। গতিকে 1200ক 30ৰে পূৰণ কৰিলে কিমান হ'ব, 3 বাৰ কিমান, 37, শূন্যকেইটা ৰ'ল, 1, 2, 3টা, তোমালোকে পূৰণটো কৰি চাব পাৰা, এইটোৱে তোমালোকে উত্তৰ পাবা। ভাৰতীয় পদ্ধতিমতে আমি কমা ইউজ কৰিলে কিমান পালোঁ, 37,000 দোলন সম্পূৰ্ণ কৰিব, এইটোৱে হৈছে ইয়াৰে আনচাৰটো, ঠিক আছে। এতিয়া চোৱা কাৰ্যনং 5, শ্ৰাব্য আৰু শ্ৰৱণাতীত শব্দক আগবলৈ লিখোৱা। শ্ৰাব্য আৰু শ্ৰৱণাতীত শব্দক আগবলৈ লিখিবলৈ দিছে, পেজ নম্বৰ 168 তোমালোকে যদি এই কিতাপখনত চোৱা, তাত তোমালোকে শ্ৰাব্য আৰু শ্ৰৱণাতীত শব্দৰ বিষয়ে তোমালোকে পাবা। শ্ৰাব্য শব্দ লিখিবা, প্ৰতি ছেকেণ্ডত প্ৰায় 20,000 হাৰ্টছৰ ভিতৰত কম্পনাংকৰ শব্দ মানুহৰ কাণৰ বাবে শ্ৰাব্য হয়, এই শব্দক শ্ৰাব্য শব্দ বোলে। এতিয়া শ্ৰৱণাতীত শব্দ কাকবলৈ লিখিবলৈ দিছে, এনেদৰে লিখিবা, প্ৰতি ছেকেণ্ডত প্ৰায় 20টা কম্পনতকৈ কম কম্পনাংকৰ শব্দ মানুহৰ কাণে ধৰা পেলাব নোৱাৰে, এনে শব্দক শ্ৰৱণাতীত শব্দ বোলে। এতিয়া কাৰ্যনং 6টো দিছে চোৱা, কাৰ্যনং 6টোত দিছিল যে আমাৰ শ্ৰৱণযন্ত্ৰৰ অংশবোৰ চিহ্নিত কৰোৱাহা। গতিকে এইটো তোমালোকে তোমালোকৰ স্কুলৰ ছাৰ বাইদেউসকলৰ সহায় লৈ কৰিবা, এইটো মই ইমান ভালদৰে নাজানো, তথাপিও যদি মই পাৰোঁ তোমালোকক কৰি দিম, ঠিক আছে। নেক্সট ভিডিঅ'ত মই তোমালোকক কৰি দিম, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা, বা তোমালোকক মই কমেণ্ট বক্সতে উত্তৰটো দি দিবলৈ চেষ্টা কৰিম, তোমালোকে কমেণ্ট বক্স চেক কৰিবা, ঠিক আছে। এতিয়া কাৰ্যনং 7টো চোৱা, শব্দ প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে ল'বলগীয়া 3টা উপায় লিখোৱাহা। আমি শব্দ প্ৰদূষণ কেনেদৰে নিয়ন্ত্ৰণ কৰিব পাৰোঁ, 3টা উপায় লিখিবলৈ দিছে। পেজ নম্বৰ 169ৰ পৰা মই এই উত্তৰখিনি লিখি দিছোঁ, তাত চাই তোমালোকে পঢ়ি ভালদৰে বুজি লিখি ল'ব পাৰা। 1 নম্বৰত লিখিবা, কোলাহলৰ উৎসসমূহ নিয়ন্ত্ৰণ কৰিব লাগিব। কোলাহলৰ উৎস যেনেকুৱা ধৰণে কিছুমানে DJ বজায়, বা এনেকুৱা ধৰণৰ কিছুমানে মাইকত, বা এনেকুৱা ধৰণৰ বহুত আছে কোলাহলৰ উৎস, সেইবিলাক আমি নিয়ন্ত্ৰণ কৰিব লাগিব, তেতিয়া শব্দ প্ৰদূষণ আমি ৰোধ কৰিব পাৰিম।
দুই নম্বৰত লিখিবা উৰাজাহাজৰ ইঞ্জিন, পৰিবহণৰ যান বাহন আদিত চাইলেঞ্চাৰ স্থাপন কৰিব লাগিব। তোমালোকে চাবাচোন গাড়ীবিলাকত, যেনে বাইক এখনত বা ধৰি লওক গ্লেমাৰ এখনত কি থাকে, তাত চাইলেঞ্চাৰ থাকে। চাইলেঞ্চাৰ থকাৰ কাৰণে শব্দটো মানে কি শব্দ প্ৰদূষণ কম কমকৈ হয়। গতিকে এইবিলাকত আমি কি কৰিব লাগিব, চাইলেঞ্চাৰ স্থাপন কৰিব লাগিব। চাইলেঞ্চাৰ স্থাপন কৰিলে শব্দ প্ৰদূষণ আমি নিয়ন্ত্ৰণ কৰিব পাৰিম। আৰু যান বাহনৰ হৰ্ণৰ ব্যৱহাৰ কমাব লাগিব। যান বাহনৰ হৰ্ণৰ ফলতো শব্দ প্ৰদূষণ হয়, সেইবিলাকো আমি কমাব লাগিব। ঠিক আছে, এনেদৰে তোমালোকে লিখিব পাৰা। এইখিনি আছিলে আজিৰ এই ভিডিঅ'টিত। নেক্সট ভিডিঅ'টিত তোমালোকক অধ্যায় নম্বৰ 14ৰ উত্তৰখিনি কৰি দিম। লিংক ডিছক্ৰিপশ্যনত দি থোৱা থাকিব, তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা। ভিডিঅ'টো চাই যদি ভাল পাইছে বা উপকৃত হৈছে, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।